খুবটাং বন্ধুসকল, এই গছজোপা যে আপোনালোকক দেখুৱাইছোঁ, এইজোপাৰ ওপৰত আগতে এটা ভিডিঅ' বনাইছিলোঁ আৰু কৈছিলোঁ যে এই ইষ্ট ইণ্ডিয়া ৰোজবে অৰ্থাৎ কথনা ফুলৰ গছজোপা কিছুমান মেডিচিনেল গুণ আছে। তাৰে এটা কৈছিলোঁ চকুত অসুখ হ'লে দিয়ে বুলি, ইউজ কৰা নাই। কিন্তু হঠাতে সেইদিনাখন আমাৰ ঘৰত আই সভা থাকোঁতে পেহী আহিছিলে। পেহীয়ে তেতিয়া এটা দৰৱ বনাই দেখুৱালে, সেইটো কাহৰ দৰৱ, এই কথনা ফুলৰ ছালটোৰ তাকে ভিডিঅ' কৰি ৰাখি থৈছিলোঁ, আপোনালোকলৈ আগবঢ়ালোঁ। চাই কেনে পাব, লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মোক অকণ উৎসাহ দিব বুলি আশা কৰিলোঁ। ছালটো দিয়ে ন সমান লগাই তিনিডাল, এতিয়া আকৌ চুটি হৈ যে অকণমান লগাইছোঁ। তাৰপৰা ভিতৰত বনাবগৈ। মাইনে আনিছোঁ জালুক। কিমান দিব লাগিব? কেঁচা থাকিলে বেছিকৈ নিদিওঁ, কেঁচা নাথাকিলে সৰহকৈ দিলেও কেঁচাটো কমকৈ দিয়ে তাৰমানে। কেঁচা থাকিলে কমকৈ দিলেও চকুত ধৰিছে নেকি? নাই নাই, চিটিকণ দি পৰিছে আকৌ। হিচাপ নকৰাকৈ খাই দিলে ভাল হৈ যায় ন? এতিয়া উতলাব লাগিব তাৰমানে খুন্দি পিনি। আনিছোঁ ৰ'ব। কেলে ফটো উঠাই কেতিয়াবা বনাই খাব। কোমোৰা কাটিল, মোৰ ৰুটিটো খাবলৈ সেইটো ঠিক খাম হৈ দাইলখন হৈ বেগটো খোলা হ'লো নহয়। বিচনা আছে। ইমানকৈ খাব লাগিছিলে, আমাৰ বুঢ়ীজনীতো ইয়াতকৈ সৰহকৈহে দি দিয়ে। ন তই দুটা মানে চাল আনি নিদিয়ে? না মই দুটা বুলি নাজানো। দুটা মাইনী ঘৰলৈ গৈছিলা ন? কেনেকুৱা দেখিলা? মাইনী ঘৰ নিজৰ তাই হ'বলগীয়া ঘৰ। আইতাকজনী একেবাৰে সুখীয়া তাৰমানে। এয়া নগদ মাছ দি দেখিছা মই